Welcome to my YouTube channel, Unique Majani. Punor ek notun video loi moi apunalukok mur YouTube channel Unique Majani le swagatam janaiso. Hokule niche bhale ase, amiyo bhale kukhole aso. Saraswati puja ahi paise. Saraswati puja niche thulmulke sake patibo karon covidor enokua situation or karone hoyto puja tu keneke celebration koribo lage etialoke kobo pora nai tathapitu moi bhabilu aji eta saraswati puja logo related saraswati puja boli nohoy jikono occasion logo related ba eneo eta skin care or moi bhabisu eta video moi apnalokor logot share koru boli moi aji video tu banabole ulaisu aro gotike apnaloke video tu sai thakok aro ji sokole video tu muk sai utkhahito korise teolokok moi ek dhanyabad janaisu aro ji sokole kunubai jodi subscribe koribole baki ase asha koru apnaloke subscribe korbo aro dolor bell icon tu tipi dibo jate mor video bilak prothomote apnaloke sabole pai aro video tu hekholeke sai thakibo kichu kichu tips moi dibole try korisu apnaloko agot gotike moi aji eta mane ayurvedic brand or bikhoye aji moi video tu koribole goi asu tar uporot biotique company biotique jitu amar cosmetic or e biotique tu apuna purona eta brand hoy aro top brand uporot bitorte u eta brand hoy aro tatutke asol kotha tu hol price tu khub beshi no hoy sobe etu effort koribo pare mane khub mane jitu eta genuine rate thake aro offer paiye thake e ia offer diye thake etu herbal product hoy aro apni so kono effect nai yat jehetu etu ayurvedic hoy aro sokolu skin care or type or care mane product yat pua jay aro moi aji jitu ta product আপোনালোকৰ ওচৰ দেখাবলৈ গৈ আছো হেতু সকলো টাইপৰ মানুহে এটো ইউজ কৰিব পাৰে মানে পুৰুষে হওক মহিলাই হওক সকলো কাৰণে এই প্ৰডাক্ট দুটা আপুনি ব্যৱহাৰ কৰিব পাৰে মই ইয়াৰ ৰিভিউ দেখাম আৰু লগতে ডেমো আপোনালোকৰ লগত ডেমো দেখাই ৰিভিউটো মই কৈ যাম আৰু এই প্ৰডাক্ট দুটা হল এটা মই স্কাপ ব্যৱহাৰ কৰিম আৰু এটা মই ফেস পেক দিম আৰু জিটোটা আপোনালোকে ঘৰতে সুন্দৰকে কৰিব পাৰে ৰেডিমেড আহে আপোনালোকে জাস্ট লগালে হল মাত্ৰ লগোৱা নিয়মখিনি মই কৈ যাম আৰু তাৰ মাজতো আৰু খৰু খৰু দুটামান কথা লক্ষ্য কৰিবলগীয়া আছে আপোনালোকে ভিডিওটো চাই যাব মই দেখাম আৰু এই দুটা হল এটো প্ৰথম হল স্কাব হয় বায়োটিক বায়োটিকৰ হয় বায়ো পাপায়া রিভাইটেলাইজিং টেন রিমুভ হেল স্কাব হয় এটো মানে সকলোৱে এটো ইউজ কৰিব পাৰে আৰু ইয়াৰ দুটা প্ৰডাক্ট আছে এটা এটা অলপ পৰিমাণ কম আছে আৰু এটা বেছি আছে আৰু এইটোত আছে আপোনাৰ 75 গ্ৰাম আছে আৰু ইয়াৰ প্ৰাইচটো আছে আপোনাৰ 199 কিন্তু কি হৈছে মই অফাৰত কিনিছিলোঁ অনলাইনত পাৰচেছ কৰিছিলোঁ গতিকে তাত অফাৰ পোৱা যায় কমেও আপুনি এইটো 130 পৰা আপুনি অফাৰ চাই চাই আপুনি পাব পাৰে কেতিয়াবা অফাৰটো কম থাকে কেতিয়াবা মানে 199 এইটো নহয় গতিকে আপুনি এইটো অনলাইনত পাৰচেছ কৰিব পাৰে আপুনি দোকানতো এই প্ৰডাক্টটো পাব তথাপিতো আপুনি ফ্লিপকাৰ্টৰ নাইকা হওক তেনেকুৱা অনলাইনৰ পৰা আপুনি কিনিব পাৰে মই এইটো ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ কাৰণ তাত অফাৰটো মই বেছি পাওঁ গতিকে মই এইটো প্ৰডাক্ট মই ইউজ কৰোঁ এইটো হ'লে এটা স্কাব হয় আৰু এইটো কেনেকৈ ইউজ কৰিব লাগে মই আপোনালোকক দেখাই যাম আৰু সেই প্ৰডাক্টটো ইউজ কৰাৰ পাছত আমি তাত এটা ফেচ পেক মই ইউজ কৰিছিলোঁ লগতে ইউজ কৰোঁ স্কাবটো কৰাৰ পাছত ফেচ পেকটো হ'ল এইটো ফেচ পেক এইটো 75 গ্ৰামেই আছে আপোনাৰ এইটো বায়োফুইড হোৱাইটেনিং টেন ৰিমুভেল ফেচ পেক এইটো বহুত ধুনীয়া হয় সকলো স্কিন টাইপৰ মানুহে এইটো ইউজ কৰিব পাৰে মই এতিয়া দেখাই যাম আপোনালোকক কেনেকৈ সেইটো ইউজ কৰিব পাৰে ফেচ পেকটো আৰু তাতোতকৈ কথাটো হ'ল কি খুব ধুনীয়া হয় ফেচ পেকটো আৰু এইটো হয় ফেচ পেক আৰু ফেচ পেকটো কালাৰ হ'ল অকণমান আপোনাৰ বাদা ডালিমৰ কালাৰৰ নিচিনা আৰু চেণ্টটো বহুত মানে বেয়া লগা টাইপৰ নহয় চেণ্টটো ভাল লগা টাইপৰ ভাল লগাখিনিয়েতো ভালেই পাব যদি কিছুমানে মানে এনেকুৱা ফেচ পেকৰ চেণ্টটো যদি অকণমান বেয়াও পায় তেনেহ'লে এইটো মানে খুব বেয়া লগা টাইপৰ নহয় মানে খুব মানে পূৰা যে লাগি যায় গোন্ধটো নাকত তেনেকুৱা টাইপৰ নহয় একদম শ্লাইট গোন্ধ গতিকে ভাল পাব গতিকে ইয়াৰ মই দেখাই যাওঁ আপোনালোকে চাই চাব
প্ৰথমতে মুখখন পৰিষ্কাৰ কৰিবলৈ মই ফেচ ৱাশ্ব ইউজ কৰিছিলোঁ। এইটো মই ৰিভিউ, এইটো হ'ল ৱাও ফেচ ৱাশ্ব হাৰ্বেলে হয়, বহুত ভাল হয়। ইয়াৰ ৰিভিউ এটা মই আগতে ডেমো আৰু ৰিভিউ মই দি থৈছোঁ, আপোনালোকক মই লিংকটো তলত দি দিম, যদি কোনোবাই চাবলৈ বিচাৰে তেন্তে এইটো চাব পাৰে। বহুত ভাল হয় এই প্ৰডাক্টটো, এইটো ফেচ ৱাশ্বটো বহুতেই ভাল হয় আৰু সকলো টাইপৰ স্কিনৰ কাৰণে ই এটা পাৰফেক্ট ফেচ ৱাশ্ব হয়। আৰু এতিয়া মই ইউজ কৰিম স্কাৰ্পটো, কাৰণ স্কাৰ্প ইউজ কৰাৰ আগত মুখখন ফেচ ৱাশ্ব দি চাফা কৰি ল'ব লাগে আৰু একো মইশ্চাৰাইজাৰ একো সানি ল'ব নালাগে। আৰু এইটো হ'ল স্কাৰ্প হয়, স্কাৰ্প কৰোঁতে প্ৰথমতে মুখখন ড্ৰাই কৰি নল'ব, প্ৰথমতে অকণমান পানী দি মুখখন তিয়াই ল'ব লাগে, এনেকৈ ধুনীয়াকৈ মুখখন তিয়াই ল'ব আৰু একো সানা নাথাকিব, ক্লিন মুখত হ'ব লাগিব। এইটো হ'ল স্কাৰ্পৰ কালাৰটো হ'ল মটীয়া কালাৰ নিচিনা, এনেকৈ প্ৰথমতে আপোনালোকে অলপ লগাই ল'ব, লগাই প্ৰথমতে অলপ লগাই ল'ব, তাৰপিছত এইখিনি ধুনীয়াকৈ চাফা কৰিব লাগিব। কেনেকৈ কৰে মই দেখাই দিম, স্কাৰ্পটো কেনেকৈ কৰে আপোনালোকক দেখাই যাম। প্ৰথমতে এনেকৈ আপোনালোকে অলপ অলপকৈ লগাই ল'ব, তাৰপিছত আঙুলি দুটা এনেকৈ লৈ এনেকৈ ইয়াত দেখুওৱা নিচিনা, মই ভিডিঅ'ত দেখুওৱা নিচিনা এনেকৈ ৰাউণ্ডকৈ স্কাৰ্প কৰি যাব। আৰু আৰু কি হয়, এই স্কাৰ্পটোত সৰু সৰু দানা নিচিনা থাকে, কিছুমানত খুব ডাঙৰ দানা টাইপৰ থাকে, যিটোৱে স্কিনৰ কাৰণে অকণমান ক্ষতি কৰিব পাৰে। এইটোৰ অলপ সৰু দানা নিচিনা থাকে, গতিকে স্কিনত একো বেয়া প্ৰভাৱ নেপেলায় আৰু স্কিনটো কিবা আঁচুৰিলে যেনেকুৱা হয় তেনেকুৱা টাইপৰ হৈ নাযায়। আৰু দেখিছেনে এয়া ধুনীয়াকৈ শুকাই গৈছে, যদি অকণমান শুকাই যায় অকণমান পানী এনেকৈ মিলাই লৈ আপোনালোকে আৰু ডিঙিত এনেকৈ আপোনালোকে কৰিব আৰু ৰাউণ্ডকৈ আপোনালোকে এনেকৈ কৰি যাব। আৰু যদি শুকাই যায় তেনেহ'লে অলপ পানী দি ল'ব। আৰু স্কাৰ্প কৰিলে কি হয়, ৰ'দত যি ক'লা দাগ পৰে ন, সেই ক'লা দাগবিলাক নাইকিয়া হৈ যায়, বহুত পৰিমাণে নাইকিয়া হয়। আৰু কি হয়, এই স্কাৰ্পটো কি হয় একদম খুব ধুনীয়া ক্লিন হৈ যায় স্কিনটো আৰু ড্ৰাইনেছটো নাইকিয়া হৈ যায়। গতিকে আপোনালোকে এইটো ইউজ কৰিব পাৰে, মই এইটো ইউজ কৰিয়ে থাকোঁ আৰু আপোনালোকে সপ্তাহত এবাৰ ইউজ কৰিব, কাৰণ স্কাৰ্পটো ৰেগুলাৰ ইউজ কৰা নহয়, গতিকে আপোনালোকে সপ্তাহ এবাৰ ইউজ কৰিব। আৰু এই খিচখিচীয়া দানাজাতীয় পদাৰ্থটো নাইকিয়া নোহোৱালৈকে আপোনালোকে এনেকৈ মানে অলপ অলপ পানী দি পেলাই হাতেৰে এনেকৈ ৰাউণ্ড চাৰ্কুল মোচনত আপোনালোকে কৰি যাব সুন্দৰকৈ। আৰু এয়া দেখিছেনে যেতিয়া মোৰ হৈ গ'ল, চাওক একেবাৰে শুকাই গ'ল, তেতিয়া মই যে এখন গামোচাৰ তিয়াই ল'লোঁ আৰু গামোচাখন তিয়াই লোৱাৰ পাছত সেই গামোচাখনে এনেকৈ মুখখন মচি চাফা কৰি ল'লোঁ, কাৰণ মই ফেচ পেক লগাম, এনেকৈ চাফা কৰি ল'ব। আৰু চাওকচোন মোৰ স্কিনটো বহুত পৰিমাণে দাগবিলাক নাইকিয়া হৈ গৈছে। আৰু এটা কথা, কোনো স্কাবে এদিনত আপোনাৰ সেই দাগবোৰ নাইকিয়া নকৰে, লাহে লাহেহে কৰে, কিন্তু ক'লা দাগ যিখিনি থাকে প্ৰায় বহু পৰিমাণে নাইকিয়া। চাওক স্কিনখন মোৰ এতিয়া চাফা হৈ গৈছে আৰু বিশেষকৈ মানে ড্ৰাইনেছটো নাইকিয়া হৈ গৈছে। আৰু এতিয়া মই লগাম ফেচ পেকটো, আৰু ফেচ পেকটো কালাৰ হ'ল ডালিমৰ কালাৰ নিচিনা, মই আপোনালোকক সেইটো কৈয়ে দিছোঁ। আৰু ফেচ পেকটো দেখিছেনে খুব বেছি লিকুইডো নহয়, বেছি ডাঠো নহয়, খুব ধুনীয়াকৈ মিলি যায়। এয়া চাওকচোন খুব ধুনীয়াকৈ মিলি গৈছে, মই আপোনালোকক দেখাই দিছোঁ। আপোনালোকে এনেকৈ ধুনীয়াকৈ মিলাই দি দিব অলপ অলপকৈ সানি। এয়া মই অলপ ইউজ কৰি দেখাই দিছোঁ আৰু চকুৱেকে গুৰিলৈকে ফেচ পেকটো নি নিব। আৰু ফেচ পেকটো বহুতেই ধুনীয়া, বহুত ছফ্ট আৰু প্ৰথমতে সানোতে অলপ ঠাণ্ডা ঠাণ্ডাও এটা অনুভৱ হয়। আৰু যদি কেনেবাকৈ খুব বেছি ড্ৰাই হৈ থাকে ঠাণ্ডা দিনত, তেনেহ'লে অকণমান আপোনালোকে গোলাপ জল ইউজ কৰি ল'ব পাৰে, তাত এক দুটুপ আপোনালোকে গোলাপ জল চাই ল'ব পাৰে। মই একো দিয়া নাই কাৰণ মোৰ ফেচ পেকটো ঠিকেই হৈ আছে। আৰু ডিঙিটো অলপ আপোনালোকে এনেকৈ ফেচ পেকটো লগাই দিব। এয়া চাওক মোৰ লগোৱা হৈ গ'ল, মই অকণমান শুকাবলৈ দিছোঁ যাতে শুকাওক। কিন্তু মই আপোনালোকক এটা কথা কওঁ, মোৰ লগোৱাৰ লগে লগে অকণ ঠাণ্ডা ভাৱ অহাৰ পাছত মোৰ অকণমান জ্বলা নিচিনা লাগিছিল, কিন্তু কেইছেকেণ্ডমানৰ পাছত সেইটো নাইকিয়া হৈ গ'ল। হয়তো কাৰোবাৰ হ'বও পাৰে বা নহ'বও পাৰে, মই তাৰপিছত বহুত ভাল লাগিলে, এটা ভাল ফিলিংছ মই অনুভৱ কৰিলোঁ। এয়া মোৰ শুকাই গ'ল, শুকাই যোৱাৰ পাছত আঁতৰাবলৈ হওঁতে প্ৰথমতে অকণমান পানী তাত দি ল'ব, তেতিয়া মানে আঁতৰাবলৈ ফেচ পেকটো বেছি ভাল হয়। এতিয়া মই গামোচাখনেই ইউজ কৰিছোঁ, প্ৰথমতে গামোচাখন ধুনীয়াকৈ পানীত তিয়াই ল'লোঁ চাফা লৈ পেলাই, মই সেইখনে
ফেস পেকটো মুচিবলৈ চেষ্টা কৰিম। এয়া মই এনেকৈ মুচি দিছোঁ। এইটো ইমানেই ধুনীয়া এটা ফিলিংছ আহিছিল নহয় মোৰ, খুব ভাল লাগিছিলে। এয়া মোৰ চাওক খুব ধুনীয়া, মানে ফেচ পেক মোৰ ব্যৱহাৰ কৰা হৈ গ'ল আৰু এটা স্কিনত এটা গ্ল' অনুভৱ কৰিছোঁ, খুব ভাল লাগিছে। আৰু আপোনালোকে চাগে দেখিলে এই ইয়াৰ প্ৰডাক্ট দুটা ডেমো আৰু ৰিভিউটো, আপোনালোকে এইকেইটা পাৰ্চেছ কৰিব পাৰে, খুবেই ভাল হয়। কিন্তু মই আপোনালোকক আকৌ এটা কথা কওঁ যে মই মোৰ ক্ষেত্ৰতহে দেই, বেলেগৰ ক্ষেত্ৰত এইটো নহ'ব পাৰে, যিটো মই ফেচ পেক ইউজ কৰিছিলোঁ সেইটো যেতিয়া মই এনেকৈ লগাই দিওঁ, লগোৱাৰ পাছত মোক অলপ মানে জ্বলা নিচিনা লাগে স্কিনটো দেই, অকণমান সময়, বেছি সময় নাথাকে, অকণমান সময়। প্ৰথম ইউজ কৰোঁতে ময়ো অকণমান ভয় খাইছিলোঁ, কিন্তু তাৰপিছত লগে লগে সেইটো নাইকিয়া হৈ যায়। কিন্তু আপুনি চাব একো এফেক্ট নহয়, একো নহয়। কিন্তু সব স্কিনত সেইটো নহ'বও পাৰে, মোৰ স্কিনত অকণমান যিহেতু কোনোবাই যদি ইউজ কৰে সেইটো ভয় খাব পাৰে, মই সেইটো কাৰণে কৈ থ'লোঁ আপোনালোকৰ কথাটো। মোৰ স্কিনৰ ক্ষেত্ৰতো সেইটো অকণমান হৈছিল, অকণমান জ্বলা নিচিনা হৈছিল, কিন্তু তাৰপিছত কি একো নোহোৱা হ'ল, লগে লগে নাইকিয়া হৈ গ'ল। গতিকে মই সেই কথাটো আপোনালোকক লগত মই কথাটো কৈ থ'লোঁ, যাতে কোনোবাই ইউজ কৰিলেও সেইটো ভয় নাখাব, একো নহয়। গতিকে মোৰ আজি এই বায়'টিক কোম্পানী স্কাব আৰু ফেচ পেকটো ডেমো আৰু ৰিভিউ চাই আপোনালোকে কেনেকৈ পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু আকৌ পুনৰবাৰ কৈছোঁ, লাইক কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। পুনৰ এক নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই ইউনিক মাজনীৰ চেনেলৰ পৰা পুনৰ আপোনালোকৰ পৰা বিদায় ল'লোঁ। নমস্কাৰ।